নমস্কাৰ আমাৰ ইউটিউব চেনেল ADRE আড্ডালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আজি নতুন এটা কনসেপ্ট নতুন এটা ভিডিও লৈ আহিছোঁ আপোনালোকৰ ওচৰত। টপিকটো হ'ল আপোনাৰ ইম্প্ৰপাৰ ফ্ৰেকশনছ, তাৰ আপোনাৰ কি ইম্প্ৰপাৰ ফ্ৰেকশন মানে কি আমি বুজাৰ চেষ্টা কৰিম, লগত আপোনাৰ তাৰ কিছুমান টাইপছৰ কুৱেশ্যনছখিনি আমি চেষ্টা কৰিম মানে ইয়াত সলভ কৰিব চেষ্টা কৰিম। তো আপোনালোকৰ লাষ্ট ভিডিঅ'টোলৈকে চাবলৈ চেষ্টা কৰিব। এতিয়া চাওক, আমি ইম্প্ৰপাৰ ফ্ৰেকশন বুলি কাক কওঁ। তো ফাৰ্ষ্ট আমি কওঁ ফ্ৰেকশন। আমি ফ্ৰেকশনছ কেনেকৈ লিখোঁ? বোলে ফ্ৰেকশনছ আমি লিখিব যাওঁ এনেকুৱা এটা ভগ্নাংশ য'ত আপোনাৰ ওপৰত যিটো থাকে তাত আমি নিউমাৰেটাৰ বুলি কওঁ, তলতো ডিন'মিনেটাৰ বুলি কওঁ। আমি ফ্ৰেকশনছ তেনেকৈ কওঁ না, ভগ্নাংশ বুলি আমি তেনেকৈ কওঁ। কিন্তু এতিয়া ধৰক আমি কোনো এটা ভগ্নাংশ লিখিছোঁ, ধৰক 7/4, 19/11, 26/30, এনেকৈ আমি সংখ্যা কৰি ভগ্নাংশখিনি লিখি আছোঁ, য'ত আপোনাৰ ওপৰৰ সংখ্যাখিনি যদি আমি চাওঁ, ওপৰৰ যিটো সংখ্যা নিউমাৰেটাৰ যিটো আছে সেইটো আপোনাৰ ডিন'মিনেটাৰৰ পৰা ডাঙৰ হৈ আছে, হয়নে? এনেকুৱা এটা ফ্ৰেকশন য'ৰ নিউমাৰেটাৰটো আপোনাৰ ডিন'মিনেটাৰতকৈ ডাঙৰ হয়, এইখিনিক আমি কি বুলি কওঁ? ইম্প্ৰপাৰ ফ্ৰেকশনছ। তো ইম্প্ৰপাৰ ফ্ৰেকশনত সদায় আপোনাৰ ওপৰৰ সংখ্যাটো তলৰ সংখ্যাতকৈ ডাঙৰ থাকিব, ওপৰৰ সংখ্যাটো তলৰ সংখ্যাতকৈ সদায় ডাঙৰ থাকিব। তেনেকৈ আমি সংখ্যাক আমি সদায় তেনেকৈ ফ্ৰেকশনছ আমি কি বুলি কওঁ? ইম্প্ৰপাৰ ফ্ৰেকশনছ। এতিয়া আমি ইম্প্ৰপাৰ ফ্ৰেকশনছ কি হয় আমি বুজিছোঁ। এতিয়া আমি ইম্প্ৰপাৰ ফ্ৰেকশনছ কিছুমান যোগ কেনেকৈ কৰিব লাগে বা বিয়োগ কেনেকৈ কৰিব লাগে আমি চেষ্টা কৰিম ইয়াত বুজিব কাৰণে। তো চাওক, মই দুটা ইম্প্ৰপাৰ ফ্ৰেকশন লৈছোঁ, 5/2 প্লাছ ধৰক 7/3, দুটা ইম্প্ৰপাৰ ফ্ৰেকশন হয়। এতিয়া ধৰক আমাৰ দুটা যদি ফ্ৰেকশনছ যোগ কৰিব দিছে, তো চাওক আমি কি কৰিব কৈছোঁ, যদি দুটা ফ্ৰেকশন থাকে সদায় আপুনি ক্ৰছ মাল্টিপ্লাই মেথডটো ইউজ কৰিব, যিটো আমি কি বুলি কওঁ, আমি জেনেৰেলি এইটো ফ্ৰেকশন ৰুল যিটো আছে এইটো ৰুলক আমি বুলি কওঁ ইয়াত বাটাৰফ্লাই ৰুল বুলি কওঁ। তো ইয়াত 5 আৰু 3 প্ৰডাক্ট কিমান হ'ব? দুটা যদি মাল্টিপ্লাই কৰি দিওঁ 5/3 কিমান হ'ব? এইটো আপোনাৰ 15 হৈ যাব। 2/7 কিমান হ'ব? বোলে 14 হৈ যাব। মাজত কি আছে বোলে? মাজত প্লাছ আছে, আপুনি প্লাছ লিখি দিলে, হয়নে? আমাৰ নিউমাৰেটাৰৰ কাম কমপ্লিট। এতিয়া ডিন'মিনেটাৰ কি হ'ব? ডিন'মিনেটাৰ মাল্টিপ্লাই কৰিলে হ'ব। তো 2 আৰু 3, 2 × 3 কিমান হ'ব? বোলে 6 হ'ব। তলত 6 লিখিছোঁ। ওপৰত দুটা যোগ কৰিছোঁ, কিমান পাম? বোলে 29/6 আপোনাৰ ফ্ৰেকশনছ পাইছোঁ। এতিয়া চাওক, যদি আমি চাওঁ ইয়াত ইম্প্ৰপাৰ ফ্ৰেকশন দুটা আছিলে বোলে, হয় ছাৰ, দুটা ইম্প্ৰপাৰ ফ্ৰেকশন আছিলে। যদি দুটা ইম্প্ৰপাৰ ফ্ৰেকশন আমি যোগ কৰোঁ সদায় আমি ইম্প্ৰপাৰ ফ্ৰেকশনহে পাওঁ, এইটো আমি ইয়াত গম পাইছোঁ, হয়নে? হয়। এতিয়া চাওক, আমি যোগ কৰিছোঁ, এতিয়া বিয়োগ কৰি চাওঁ, এইখিনি সংখ্যাই লৈছোঁ, বেলেগ সংখ্যা লোৱা নাই। 5/2 - 7/3। এতিয়া আমি চেম দুটা যোগ কৰিব মানে বিয়োগ কৰিব দিছে, আমি একেটা ৰুল ইউজ কৰিম, দুটা ক্ৰছ মাল্টিপ্লাই মেথড আমি ইউজ কৰিব যাওঁ। চ' ইয়াত আপোনাৰ কি হ'ব? 5 × 3 15, 2 × 7 14। মই বাৰ এটা কথা কৈছোঁ, সদায় মনত ৰাখিব, আপোনাৰ যিটো আগৰটো ইয়াত যেতিয়াকৈ 5 × 3 কৈছে, ইয়াত 15 আহিছে, 2 × 7 14। এই 15টো আগত লিখিব লাগিব, 14টো পিছত লিখিব লাগিব। এনেকৈ নহয় 14টো আগত লিখি দিওঁ 15টো পিছত, এনেকৈ নহ'ব। মাজত কি আছে বোলে? মাইনাছ লিখিছোঁ, আৰু তলৰ যিটো আহিছে দুটা মাল্টিপ্লাই কৰিলোঁ, 2 × 3 কিমান হ'ব? 6 হ'ব। এতিয়া চাওক, 15কে 14, 15ৰ পৰা 14 মাইনাছ কৰিছোঁ, কিমান পাম? বোলে 1/6 আমি আনচাৰ পাইছোঁ, হয়নে? এতিয়া আমি যদি চাওঁ, ইয়াত দুটা ইম্প্ৰপাৰ ফ্ৰেকশন বিয়োগ কৰিছোঁ, কিন্তু ৰিজাল্ট কি হৈছে? প্ৰপাৰ ফ্ৰেকশন। তো এইটো আমি ক'ব নোৱাৰোঁ কি সদায়ে আপোনাৰ দুটা ইম্প্ৰপাৰ ফ্ৰেকশন যোগ কৰিলে বা সদায় দুটা ইম্প্ৰপাৰ ফ্ৰেকশন যদি বিয়োগ কৰোঁ সদায় একেটাই ৰিজাল্ট পাওঁ। কিন্তু মষ্ট অফ দ্য টাইম আপোনাৰ দুটা ইম্প্ৰপাৰ ফ্ৰেকশন যদি বিয়োগ কৰোঁ, আমি মেক্সিমাম সময়ত আমি কিমান পাওঁ? প্ৰপাৰ ফ্ৰেকশনহে পাওঁ, ঠিক আছে না? এতিয়া চাওঁ, নেক্সট আপোনাৰ তেনেকৈ যোগ শিকিছোঁ, বিয়োগ শিকিছোঁ। এতিয়া পূৰণটো চাওঁ, 5/2 মাল্টিপ্লাই 7/3। মই একেটাই নাম্বাৰ লৈ আছোঁ, বেলেগ আৰু নাম্বাৰ লোৱা নাই। এতিয়া চাওক, কিবা কেঞ্চেল আছে বোলে? একো কেঞ্চেল নহ'ব। তো নৰ্মেল মাল্টিপ্লাই কৰি দিব, 5 × 7 কিমান হ'ব? 35, আৰু 2 × 3 কি হ'ব? 6। এইটো 35/6 আমাৰ ৰিজাল্ট আহি যাব, বুজিছেনে? হয় ছাৰ। এতিয়া আমি চাওঁ লাষ্ট ৰুল, যিটো ডিভাইড হয়, 5/2 / 7/3। যদি ডিভাইড থাকে কি হ'ব? তো মই যেনেকৈ কৈছোঁ আগৰটো প্ৰপাৰ ফ্ৰেকশন যেনেকৈ আমি বুলি যাওঁ, প্ৰপাৰ ফ্ৰেকশনছ আৰু ইম্প্ৰপাৰ ফ্ৰেকশনছ একেটাই ৰুল থাকে, ডিফাৰেঞ্চ একেটাই, জাষ্ট মানে বস্তুটো জাষ্ট এটাই ডিফাৰেঞ্চ হয় কি প্ৰপাৰ ফ্ৰেকশনত প্ৰপাৰ ফ্ৰেকশন থাকিব, ইম্প্ৰপাৰত ইম্প্ৰপাৰ থাকে আৰু, ঠিক
ঠিক আছে নে এতিয়া মাজত কি আছে পুৰা ডিভাইড টু মাল্টিপ্লাই লিখিছোঁ যেতিয়া মাল্টিপ্লাই লিখিম আমি সদায় ৰেচিপল মানে উল্টা কৰি দিব লাগিব তলৰ নম্বৰ সংখ্যাটো পিছৰ ওপৰলৈ যাবগৈ আৰু ওপৰৰ সংখ্যাটো তললৈ আহি যাব হয়নে আৰু এটা বস্তু কি মনত ৰাখিব সদায় আগৰ যিটো ফ্ৰেকশ্যন থাকে এইটো যেনেকৈ আছে তেনেকৈ থাকে তাতে চেঞ্জ নহ'ব এতিয়া 5 আৰু 3 প্ৰডাক্ট কিমান হ'ব বোলে 5 × 3 আপোনাৰ 15 2 × 7 that is 14 তো 15/14 আমি পাওঁ বুজিছেনে তো এইখিনি আমাৰ ইয়াত যোগ শিকিছোঁ আমি ইয়াত বিয়োগ শিকিছোঁ ইয়াত পূৰণ শিকিছোঁ আৰু ইয়াত আমি ভগ্নাংশটো শিকিছোঁ তো ইয়াত এইখিনি বস্তু মনত থাকিব দুটা ফ্ৰেকশ্যন থাকিলে আমি সদায় এইখিনি ৰুল ইউজ কৰি থাকিম কিন্তু দুটাতকৈ বেছি ফ্ৰেকশ্যন থাকিলে আমি এডিশ্যন আৰু ছাবট্ৰেকশ্যনত মেক্সিমাম সময়ত আমি কি কৰিম LCM মেথড ইউজ কৰিব যাওঁ কি মেথড LCM মেথড আমি ইউজ কৰিবলৈ যাওঁ চ' আজি ভিডিঅ'ত আমি এইখিনি শিকিছোঁ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ'